স্বাগতম জানাইছো অরুণোদয় আসনি পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই 23টা বৃহত গহনা কৰিছে আৰু কি কি গহনা কৰিছে মই এই ভিডিঅটো জনাই দিম ভিডিঅটো সম্পূৰ্ণ হেহলৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাহত থকা বেল আইকনটো প্ৰেছ কৰি দিব অসম মাতৃক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ সোণোৱালী সপোন আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই 23টা বৃহত গহনা কৰিছে 1,00,000 যুৱক যুৱতীক 2,00,000 টকাকৈ সাহায্য প্ৰদান কৰিব চৰকাৰে ক্ষুদ্ৰ ব্যৱসায় আৰু আত্মসংস্থাপনৰ বাবে আগবঢ়াব এই ধন আৰু চৰকাৰে পোনপটীয়াকৈ আপোনাৰ একাউণ্টলৈ দিব 2,00,000 টকা আৰু ভৱিষ্যতে আৰু 1,00,000 যুৱক যুৱতীক 2,00,000 টকা দিব চৰকাৰে বৃহৎ গণনা কৰিছে আৰু লগতে অৰুণোদয় আঁচনিৰ কাৰণেও বৃহৎ গণনা কৰিছে 1,400 টকালৈকে বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন প্ৰথমে 19,00,000 মহিলাক অৰুণোদয় আঁচনি দিয়া হৈছিলে আৰু 8,00,000 মহিলাক নতুনকৈ অৰুণোদয় আঁচনি দিয়া হ'ব বুলি ঘোষণা কৰিছে আৰু 2 এদিনতে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই যিসকলে নতুনকৈ আবেদন কৰিছিলে সেইসকলে 2 এদিনৰ ভিতৰতে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব আৰু লগতে কৈছে যে ইয়াৰ পিছত পুনৰ 7,00,000 মহিলাক অৰুণোদয় আঁচনিক দিয়া হ'ব আৰু লগতে 35,00,000 পৰিয়ালক অৰুণোদয় আঁচনি দিয়াৰ পৰিকল্পনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ আৰু লগতে 1,800 টকা পৰ্যন্ত বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন বৃহৎ গণনা কৰিছে লগতে কৈছে অহা অক্টোবৰ মাহত একেদিনাই 40,00,000 মহিলা ৰেচন কাৰ্ড দিব বুলি কৈছে আগতে ৰেচন কাৰ্ড কেৱল চাউলহে দিয়া হৈছিল আৰু এতিয়া ৰেচন কাৰ্ডৰ সৈতে হিতাধিকাৰীয়ে লাভ কৰিব বিনামূলীয়াকৈ চিকিৎসা সেৱা বৃহৎ গণনা কৰিছে 5,00,000 টকালৈকে বিনামূলীয়া চিকিৎসা লাভ কৰিব ৰেচন কাৰ্ড হিতাধিকাৰীয়ে আগতে ৰেচন কাৰ্ড আছিল ছিংগল ইঞ্জিন আৰু এতিয়া ৰেচন কাৰ্ড হ'ল ডবল ইঞ্জিন আৰু 62,00,000 পৰিয়ালক বছৰি 5,00,000 চিকিৎসাৰ সাহাৰ্য প্ৰদান কৰিব চৰকাৰে আৰু লগতে বৃহৎ গণনা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই 40,00,000 মহিলাৰ বেংক একাউণ্ট যোগে 10,000 টকা সাহাৰ্য দিব বুলি বৃহৎ গণনা কৰিছে আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাক বেংক একাউণ্টত সোমাই দিয়া হ'ব এই ধন আৰু মহিলাই বেংক একাউণ্টৰ পৰা ঋণ ল'ব পাৰিব কিন্তু এই ঋণৰ সুদ দিব নালাগে বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আৰু লগতে কৈছে আমাৰ অসমখন কেতিয়াও যাতে অপৰিচিত ব্যক্তিৰ হাতলৈ যাব নোৱাৰে ৰাজনৈতিকভাৱে সদায় যাতে আমাৰ ক্ষমতা আমাৰ হাতত থাকিব পাৰে তাৰ বাবে এটা এটাকৈ ছাতি মাটি বেটি সুৰক্ষাৰ বাবে কাম কৰিছো আৰু লগতে কৈছে অসম চুক্তি NRCয়ে যি দিব পৰা নাছিল সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে 30 বছৰলৈ অসম সুৰক্ষিত কৰাৰ ব্যৱস্থা কৰিছো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই 23টা বৃহৎ ঘোষণা কৰিছে।